যোৱাকালি 14 ফেব্ৰুৱাৰী জম্মু আৰু কাশ্মীৰত যিটো সন্ত্ৰাসবাদী আক্ৰমণৰ যিটো সংঘটিত হ'ল, তাৰ বাবে গোটেই ভাৰতবৰ্ষই, অকল ভাৰতবৰ্ষই নহয় সমগ্ৰ বিশ্ব সেইটোক লৈ এটা নিন্দা কৰি আছে আৰু অতিকৈ দুখৰ কথা। আৰু সবতকৈ দুখৰ কথা হৈছে যে আমাৰ অসমৰ, আমাৰ নৰ্থ ইষ্টৰ এজন সৈনিক ইতিমধ্যে নিহত হৈছে। গতিকে মই তেওঁলোকক ডেডিকেট কৰি এটি গীত মই প্ৰস্তুত কৰিব লৈছোঁ। সাধাৰণভাৱে ভাল পায় সাবস্ক্রাইব করব আর আমার কম্পিটিশন যা হয়ে আছে উপভোগ করব। থ্যাংক ইউ।